ভগবানৰ নাম লৈ আজিৰ যাত্ৰা আৰম্ভ। গুড মৰ্ণিং এভৰিওৱান, আজি আমি গৈ আছোঁ নৰ্থ গুৱাহাটী। নৰ্থ গুৱাহাটী এটা বহুত ধুনীয়া এটা মন্দিৰ এটা বনোৱা হৈছে যোনটোৰ নাম হ'ল হৰে কৃষ্ণ মন্দিৰ। তো এতিয়া মই গৈ আছোঁ তাতে, মোৰ লগত যাব মোৰ লগৰ এজনী পাৰ্টনাৰ, অকলে যাব ভাল নালাগে। তো লগৰ এজনী পাৰ্টনাৰক মই লৈ গৈ আছোঁ। তো এতিয়া বৰ্তমান গৈ আছোঁ মই তাইক পিক আপ কৰিবলৈ। ধুনীয়া ট্ৰাফিক। অ দাদা, কোনফালে যাব? বোকা আছে, বোকা আছে। পাই গ'লোঁ আমি GS ৰোড। এতিয়া গৈ আছোঁ মই নৱনীতাৰ ঘৰ। নৱনীতাৰ ঘৰ যাম, তাইক পিক কৰিম, দেন আমি দুজনে ওলাই যাম নিজৰ যাত্ৰাত। নৱনীতাও আহি পালে, পূৰা একদম টিপ টপ হৈ আছে। আমি ব্লগ বনাম বুলি আজি একদম বঢ়িয়াকৈ। তো এতিয়া আমি ইয়াৰ পৰা যাবলৈ ওলাইছোঁ। তো লেটছ গ' টু আমিন গাঁও। তো আমি পালোঁ এতিয়া শুক্লেশ্বৰ মন্দিৰ। আৰু এইটো চাওক, নতুন শুক্লেশ্বৰৰ ব্ৰিজ বনাই আছে, কি ধুনীয়া। পুৰণা ব্ৰিজটো ভাঙিলে, হৈ গ'ল আজি প্ৰায় এক বছৰ, ভাঙি কেনে এইটো নতুন ফুটঅভাৰ ব্ৰিজ বনাই আছে, আপোনালোকে দেখা পাই আছে চাগে। চিত ঘাট আকৌ কেতিয়া আহিব পাম নাজানো, বাট এইটো বহুত বিখ্যাত, বিখ্যাত লাচিত ঘাট। ৰখাই দিলে পুলিচে, ৰখি থাক এতিয়া 10 মিনিটমান। ছাৰে আমাক ৰখাই দিছে, ঐ ছাৰে আমাক ৰখাই দিছে। অ' ছাৰ, অ' ছাৰ, অ' ছাৰে যাব দিছে, ছাৰে আমাক যাব দিছে। ঐ ঐ, ক'ত আহিছা তই? ৱৰ্ল্ড ফেমাছ, পৃথিৱী বিখ্যাত কামাখ্যা মন্দিৰৰ ওচৰত। আৰু ইয়াতে জাম চাওক, এনেকুৱা জাম লাগি আছে যে দুৰ্গা পূজা হ'লে যে পাণ্ডু যাবলৈ হ'লে যেনেকুৱা জাম লাগে, তেনেকুৱা জাম লাগি আছে। দীৰ্ঘাত জামৰ পৰা মুক্তি পালোঁ। আৰু এতিয়া আমি পালোঁ, এইটো ক'ত? এইটো চাওক, জাম চাওক। অ' আমি ক'ত পালোঁ? আদাবাৰী ব্ৰিজ। এইটো চাওক কেনেকুৱা প্ৰকাণ্ড জাম। যোৱাৰ টাইমত আমি হাইৱে হৈ কেনে ঘূৰি কেনে যাম, এইফালেদি দীৰ্ঘাত নাযাওঁ, একদম হাইৱে হৈ ঘূৰি যাম। বাই গুৱাহাটী আমি পালোঁ ঝালুকবাৰী, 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 আদাবাৰী, চানমাৰী, খাটিগাৰী, ঝালুকবাৰী, ঝালুকবাৰী। বাপ্পা ঐ, কেনেকুৱা কলা কৰি আহিছে। তো আমি পালোঁ পৃথিৱী বিখ্যাত শৰাইঘাট দলং। আৰু মই ৰাস্তাত চিঞৰি চিঞৰি গৈ আছোঁ, মানুহে মোক পাগল বুলি ক'ব। আৰু তাতে বৰষুণ দি আছে, তো আমি ক'ৰবাত যাই কেনে ৰখোঁ এতিয়া। নৰ্থ গুৱাহাটী আহি আমি বৰষুণ পালোঁ। মই গোপ্ৰটো খুলি আছোঁ আৰু ভিডিঅ'টোত চাই থাকিব, এইটো আমাৰ এডভেঞ্চাৰ ব্লগ হৈ আছে, এডভেঞ্চাৰ ব্লগ। বৰষুণ দিছে, অ' কলা কৰি আহিছে গোটেই, বাপ্পা ঐ, ভয়ংকৰ বৰষুণ পালোঁ আমি আধা ৰাস্তাত। তো এতিয়া চাহ খাব ৰখি গ'লোঁ, অলপ অলপ চাহ খাওঁ। আৰু বৰষুণটো কমিলে আমি আমাৰ যাত্ৰা আৰম্ভ কৰোঁ। হে ভগৱান, কেনে বৰষুণ না ভাই? সাংঘাটিক বৰষুণ ভাই, তামাম বৰষুণ। এইটো আমি বেক চাইড দি আহিলোঁ, এইটো মিড ডে মিলৰ গেট। এতিয়া আমি বেলেগ এটা গেটেদি যাম, সেই আগৰ গেটটো দি যাম। তো বলক, ইয়াতে বহুত নিয়ম কানুন আছে, লাইক আপুনি পাৰ্মিশ্যন লৈ কেনেহে ইয়াতে ভিডিঅ' বনাব পাৰিব। তো চাওঁ আমাক পাৰ্মিশ্যন দিয়ে নে নাই। ইমান দূৰৰ পৰা আহিলোঁ, গোটেই ভিজি মেলি, কাপোৰ চেজ, জোতা পেণ্ট চব চেজ। চাওঁ এতিয়া কি কৰে, বলক।
তো ফাইনালি আমি আহি পালো হরে কৃষ্ণ মন্দির। ও মাই গড, মোজা শেষ, মই পানীত আছো। ৱাও, মই আপোনালোকক ছাইডৰ পৰা দেখাব ট্ৰাই কৰোঁ। বহুত ধুনীয়া, বহুতেই বেছি ধুনীয়া। কি ক'লে দাদা? অঁ এণ্ট্ৰি, য়েছ য়েছ প্লিজ। তো আমি ইয়াতে আহিলে এনেকুৱা এণ্ট্ৰি কৰিব লাগিব, অফক'ৰ্ছ এণ্ট্ৰি কৰিব লাগিব। তো ফাইনেলি আমি ইয়াতে আহি পালোঁ। আপোনালোকে জেগাটো দেখা পাব পাৰে, চাৰিওপিনে একবাৰ দেখাই দিয়া বস্তুটো। মানে ভাল প্লেচ হয় আৰু আপোনালোকে বহুত ইয়াতে ৰেষ্ট্ৰিকশ্যন মেইনটেইন কৰিব লাগিব। লাইক কোনো ধৰণৰ ভিডিঅ' কৰিব হ'লে পাৰ্মিশ্যন ল'ব লাগিব। আমি পাৰ্মিশ্যন ল'লোঁ, ভালকৈ কথা পাতিলোঁ। তো চেষ্টা কৰিম যে আমি ইয়াৰে যোন গুৰু হয় তেওঁৰ লগত আমি কথা পাতিব পাৰোঁ, অলপমান ডিছকাছ কৰিব পাৰোঁ যে বস্তুটো ইহঁতে কেতিয়া ষ্টাৰ্ট কৰিছে, কেনেকুৱা কি। আৰু ক'ভিডৰ কাৰণে বহুত মানুহ আহিবও নাই পাৰা, মানে বহুত কিবা কিবি। বাট এই বৰষুণতো মোৰ গোটেই অৱস্থা বেয়া, নৱনীতা ভিডিঅ' কৰি আছে, তাইৰো গোটেই অৱস্থা বেয়া। আমি আহিলোঁ, তো চাওঁ এতিয়া কি কৰিব পাৰোঁ। একবাৰ মই আপোনাক গোটেইটো দেখাব ট্ৰাই কৰোঁ। চ' এইটো সেই ফ্ৰণ্ট ভিউটো গোটেই বহুত ধুনীয়া হয়, মই দেখাব ট্ৰাই কৰোঁ। বহুত ধুনীয়া, বহুতেই বেছি ধুনীয়া। আপোনালোকে আহিব পাৰে, আহি কেনে ইয়াতে পঢ়িব পাৰে, বহুত ভাল প্লেচ হয়। আমাৰ এই বাইদেউ চাফা কৰি আছে, মই ক'লোঁ মোৰ মোজা গোটেই ভিজি গ'ল, এওঁ হাঁহি আছে। তো যিহেতু আমি পাৰ্মিশ্যন লৈছোঁ, পাৰ্মিশ্যন লৈ কেনেহে আমি এইটো জেগাৰ ভিডিঅ' কৰিব পাৰিছোঁ। আপোনালোক মই দেখাওঁ গোটেই এনভাইৰনমেণ্টটো ইয়াৰে কিমান ধুনীয়া হয়। বহুত ডাঙৰ হয় এইটো এৰিয়া, মই চেষ্টা কৰিম আপোনালোকক ভালকৈ দেখাবলৈ। তো হৰে কৃষ্ণ, হৰে কৃষ্ণ। তো বেচিকেলি আপোনালোকৰ এই মন্দিৰটো কেতিয়া স্থাপিত হৈছে? আমাৰ যোৱা মাৰ্চ মাহৰ 13-14 তাৰিখে আমাৰ ইনগ্ৰেশ্যন আছিলে, যোৱা লাষ্ট 2021-ত। আৰু তাৰপিছত আমাৰ কণ্টিনিউৱাছলি চলি আছে। আৰু এইটো একচুৱেলি 2009-ত হৰে কৃষ্ণ মুভমেণ্ট গুৱাহাটী অসমত আহিছিলে। হৰে কৃষ্ণ মুভমেণ্ট গুৱাহাটী, এইটো বেচিকেলি ইস্কন বেংগলোৰৰ এইটো এটা শাখা হয়। আচ্ছা, হৰে কৃষ্ণ মুভমেণ্ট গুৱাহাটী, গুৱাহাটী ন? তো এইটো আপোনাৰ শ্ৰীল প্ৰভুপাদজীৰ মিছন হয়, অভয় চৰণ অৰবিন্দ ভক্তি বেদান্ত স্বামী শ্ৰীল প্ৰভুপাদ। এখেত আমাৰ হৰে কৃষ্ণ মুভমেণ্ট প্ৰতিষ্ঠাপক আছে। তেখেতে তেখেতৰ প্ৰচেষ্টাত গোটেই বিশ্বতে আজি সকলো মানুহে, ইয়াত কোনো হিন্দু মুছলমান খ্ৰীষ্টান বুলি নাই, সকলোৱে হৰিনাম লৈছিলে। হৰিনাম কলিযুগৰ যুগ ধৰ্ম, মহাপ্ৰভুৰ বাণী। আৰু প্ৰভুপাদজী 1965-ত তেওঁ আমেৰিকাত গৈ তেওঁ গোটেই বিশ্বতে 10 বছৰৰ ভিতৰত হৰিনাম প্ৰচাৰ কৰিছিল, এক হৰিনামৰ এক আন্দোলন গঢ়ি তুলিছিল। আৰু আমাৰ মন্দিৰ ইনগ্ৰেশ্যন হোৱাৰ পিছতে বহুত ভক্তৰ সমাগম হৈছিল ইয়াতে, কিন্তু ক'ভিডৰ কিছুমান নীতি নিয়মৰ মাজত মানুহ অলপমান, কিন্তু এতিয়া পুনৰ ষ্টাৰ্ট হৈছে লাহে লাহে। তো আমি আশা কৰোঁ আমি গোটেই অসমৰ মানুহে ইয়াত দৰ্শন কৰক, দৰ্শন কৰক। ইয়াতে একচুৱেলি আপোনালোকে ভিতৰত যেতিয়া সোমাব তেতিয়া গম পাব আপোনালোকে, জগন্নাথ বলদেৱ চৌধুৰীৰ বিগ্ৰহ আছে ইয়াত। মন্দিৰৰ একবাৰ কাৰ্যসূচীটো মই কৰিছোঁ আপোনালোকক। প্ৰতিদিনে ৰাতিপুৱা প্ৰাতঃ সময় 4:15 মংগল আৰতি হয়, মংগল আৰু তুলসী পূজা, তুলসী পূজা আৰ্লি মৰ্ণিং 4:15। নেক্সট আপোনাৰ প্ৰাতঃ 7:00 মৰ্ণিং 7:15 হয় আপোনাৰ
श्रृंगार आरती और गुरु पूजा कीर्तन आको 8 बजा श्रीमद भगवत प्रवचन है सन्ध्या 6 पंद्रह आम तुलसी आरती है कीर्तन और सन्ध्या आरती है 6:15 और निशा 8 बजा शयन आरती है और रविवार आम विशेष कार्यसूची एट आए क्योंकि रविवार जीतु सको मानु फ्री थके तरण आम कार्यसूची तो अलग चेन्ज कराते सहय है सुविधा अनुजाई भगवान प्रे करे भगवानक अर्पण करे भगवान प्रसाद खा पे सो सेम 4:15 मंगल आरती तुलसी पूजा थको सेम 7:15 सिंगार आरती और गुरु पूजा थको कि आम सन्ध्या 5:00 कीर्तन आरम्भ हम इविनिंग सान्डे 5:00 तो 5:00 हरे कृष्ण कीर्तन जी आम चले प्रतिदिन सीट 5:00 हम नेक्स्ट अपना 6:00 तुलसी आरती और नरसिंह कीर्तन और सन्ध्या आरती हम 6:00 6:30 श्रीमद भगवद गीता प्रवचन हम और निशा 8 बजा शयन आरती कीर्तन और डिनार प्रसाद महाप्रसाद राति आहार इते खा पार घर गई पे बनाब ना लगे एक्सट्रा तो यह आम रेगुलर कार्यसूची तो थैंक यू सो माच और आम दर्शक कह दिए जाते सकते पे दर्शन करे अपने पे अपने संडे यार कार्यसूची तो बहुते धुनिया तो सको पे यू प्लेस टू मस्ट यू आहक विजिट कर बहुते शांति बहुते भल आपनर मन गोटे भल मेन कथा जैसे अह ना जाए क्या दर्शन करा ना जिको ठाईते आम इतना अनुभव इंटर जी मानने आनंद सीटी मुखर कथा एक्सप्लेन कर बट जैसे फिजिकली इतना अह जा भगवान जी कीर्तन करा भगवान सम्मुख डांस करा भगवान महाप्रसाद खा जाता अटोमेटिकली स्पिरिचुअली जी फिलिंग अटोमेटिकली फील पड़े ओके रियली गुड एक्चुअली और ये एने मंदिर आम द्वित तो एलैक ना ना प्रथम ये मंदिर तो आहक आपनलोगे सकले हरे कृष्ण धन्यवाद कारणे सो आशा करूँ आपनलोगे आहिबो आरो एक बार कह दिव मोर चेनेल तो लाइक शेयर और सब्सक्राइब कर दिबले हेतु कह दिव आपनलोगे ए चेनेलर जरिए जेहेतु इमानखिनि कथा गम पाइसे सो निश्चय आपनलोगे आशा करिसो एलोगर चेनेल तो लाइक करो शेयर करो और सब्सक्राइब कर दिव जाते एलोगे आरो एटा स्टेप लब पे एने धुनिया धुनिया आध्यात्मिक अनुष्ठान हम लोग देखा थको तो अपना प्रेरणा आशीर्वाद थैंक यू सो माच आम आहिलो अहा पिसोट एओ आसिल गुरु तो आमाक इयाते भितर बहिबो दिले धुनियाके आमाक प्रसाद दिले आमि प्रसाद तो खाऊं आरो लाहेके तारपिसोट घर पिने जाऊं आरो थैंक यू बाइदो तो बहुते बेसि भल लगिल आम इतने इमान भल रेस्पन्स पाम भबा ना गोटेखी गुरुजिए गोटेखी कले मैं अपना देखा अलरेडी और प्रसाद खुआले आम बहाले बहुत बेसि मैं रेसपेक्ट दिले मैं भबा ना एने तो जी हम भल लगे ये आने तो अपना गोटे मंदिर देखा पाले मैंने आक भिजिट कर और सन्डे जो पे बेसि भल मैं नो कारण मोर बेलेग काम थके जी हम व्हाट एवर तो जो भिडियो भल लगे लाइक कर शेयर कर और कमेन्ट करके लगिल और कब जो नेक्स्ट मैं कौत जाऊँ कि करूँ तो अलमान कमेन्ट तो जाना दी सो अलवेज सपोर्ट कीप सपोर्टिंग शुभम ऑफिशियल।